How are you? Hi friends, welcome back my channel AK Vlogs. Today, apnalokok loi jam Naag Mondir ole. Naag Mondir sabo jam. Naag Mondir dekham. Etu Arunachal Pradesh. Naag Mondir kene ko apnalok sabo. Sari ko video tu mo dekhay aso aji apnalokok Naag Mondir. Bolok agbahu. Tu dekhite iman dhuniya waterfall sahi pai gosu. Etu paharot etu Naag Mondir goi asu jehetu Naag Mondir goi ra goi etu dekhise paharot iman dhuniya waterfalls. মই দেখাই আছো চাই থাকিব আপোনালোকে দেখিছে নে কিমান সুন্দৰ বহুত ধুনীয়া ৱাটাৰফলস দেখিছে এই বহুত সুন্দৰ লাগিছে বহুত ধুনীয়া ধুনীয়া দেখিছে চাই থাকিবচোন এটো এতিয়া যেহেতু গৈ আছো নাগ মন্দিৰ গৈ আছো নাগ মন্দিৰ যাওঁতে এটো ৰাস্তাতে পৰিছে যেহেতু পাহাৰীয়া এলেকা নামটো নাজানো নামটো কি নাজানো ফলসটো মাত্ৰ দেখিছো খুব সুন্দৰ আপোনালোককো দেখাই দিছো চাই থাকিব এখিনি চেচা পাৰ হৈ আহিলে এখিনিতে পায় চেচা পাৰ হৈ আহিছো অলৰেডি নাগ মন্দিৰ অলপ দূৰ আছে এখিনি চেচা আৰু নাগ মন্দিৰৰ মাজতে আছে ফলসটো দেখিছে এইটো কিমান সুন্দৰ ভিউ দেখিছেনে এপিনে চাওক এপিনে পাহাৰৰ ভিউটো কিমান ধুনীয়া কিমান যে মনোমোহা দৃশ্য চাওক কিমান ধুনীয়া লাগিছে অ আকৌ এপিনে ফৰেনাৰ আহা দেখিছোঁ ৰ জানি লওঁ আহকচোন ক'ৰ পৰা আহিছে তেখেতলোকে How are you? I'm good. How are you? I'm good. How are you? I'm good. But where are you from? United States. Yeah. Okay, yeah. I'm YouTuber. This is AK Vlogs channel name. Oh, all right. Okay. Just stopped to admire the waterfall. Okay. Where are you heading? Yeah, I'm going to Bomdila. Oh, Bomdila. So, today Bomdila is there. Okay. Tomorrow going to Tawang. Yeah, we are in Tawang. We're going to Intanagir. Okay. Yeah. Okay. Yeah. Thank you. Have fun. Thank you. Dekhile already foreigners wa ise foreigners bhaiya dekho pura jetu United States of ise United Kingdom mane gom paise apnuke America hobo. বলক এতিয়া চাই থাকোঁ এতিয়া দেখি আছে এইটো ফলস যিহেতু ইমান ধুনীয়া আৰু এইপিনে চাওক কেইটামান মই লগৰ দেখা পাইছোঁ দেখাই দিছোঁ ধৰ্ম কৈ দিয়া নামটো ৰাভা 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 ধৰ্ম ধৰ্ম কৈ দিয়া প্ৰদীপ ৰাজবংশী আছে আপোনালোকে একে ব্লগ দেখা পালে এইটো যেতিয়া ফলস এইখিনি নাগ মন্দিৰ আৰু চেচাৰ মাজতে আছে এতিয়া নাগ মন্দিৰ গৈ আছোঁ যিহেতু আপোনালোকক দেখাই দিলোঁ চাই থাকিব শেষলৈকে মই দেখাই আছোঁ আপোনালোকক চাই আছে বন্ধুসকল একে ব্লগছ এয়া দেখিছে নাগ মন্দিৰ পাম আৰু বেছি নাই অলপ দূৰ আছে নাগ মন্দিৰ যিহেতু পামেই চাই থাকিবচোন ভিডিঅ'টো শেষলৈকে মই যিমানখিনিৰ পৰা আপোনালোকক দেখাবলৈ আজি চেষ্টা কৰি আছোঁ ব'লক আগবাঢ়ো যিহেতু এখন দলংখন দেখিছে আপোনালোকে এখনতে জুবিন দায়ে আজি কিয় বুকু কপে এই গানটো শ্বুটিং কৰিছিলে বুলেট লৈ আহিছিলে নেকি তেনেকুৱা নিচিনা মই ফিল্মত দেখা পাইছিলোঁ এতিয়া মই আপোনালোকক ফিল্মখনত ইয়াত শ্বুটিং কৰিছিলে আপোনালোকক অৰিজিনেল ঠাইখিনি দেখাই দিছোঁ চাই থাকিবচোন ভিডিঅ'টো যিহেতু নাগ মন্দিৰ আহি পাইছোঁহে সন্মুখত নাগ মন্দিৰ হাই ফ্ৰেণ্ডছ আহি আহি ফাইনেলি এতিয়া নাগ মন্দিৰ পাই গৈছোঁ যিহেতু আজি নাগ মন্দিৰ দেখাম কৈছিলোঁ আপোনালোকক তেজপুৰৰ পৰা আহি আহি দেখা পালে ৰাস্তাত কিমানখিনি দেখাই ৰাস্তাত যি পাইছোঁ সকলোখিনি আপোনালোকক দেখাই আহিছোঁ যিহেতু আজি আহিছোঁ নাগ মন্দিৰলৈ বুলি আহক এতিয়া নাগ মন্দিৰ দৰ্শন কৰি লওঁ নাগ মন্দিৰ আপোনালোকক দেখাম আজি ভালকৈ দেখাম এইটো আছে নাগ মন্দিৰ আছে আপোনাৰ অৰুণাচলত পৰে অৰুণাচল প্ৰদেশত আছে অৰুণাচল প্ৰদেশ আপোনাৰ এইটো ভালুকপুঙৰ পৰা যিহেতু তেজপুৰৰ পৰা ভালুকপুং আহিলোঁ ভালুকপুঙৰ পৰা এইপিনে আহি গ'লোঁ ইয়াতে নাগ মন্দিৰ আছে গমে পালে আপোনালোকে চাই আছে গম পাইছে ব'লকচোন আগবাঢ়ো এতিয়া নাগ মন্দিৰ চাই লওঁ দৰ্শনো কৰি লওঁ লগতে চাই আছে আপোনালোকে নাগ মন্দিৰ যিহেতু দেখিছে 1966 স্থাপিত কৰা হৈছিলে চাই থাকিবচোন ভিডিঅ'টো মই দেখাবলৈ চেষ্টা কৰি আছোঁ চাই আছে আপোনালোকে একে ব্লগছ এতিয়া যিহেতু নাগ মন্দিৰ চাই আছোঁ নাগ মন্দিৰত আহি পালোঁ নাগ মন্দিৰ আহি পালোঁ আপোনালোকক নাগ মন্দিৰ দেখাম বুলি কৈছিলোঁ নাগ মন্দিৰৰ কাহিনী আছে যিহেতু এইটো যিটো মেইন ৰাস্তা বনি আছে এইটো মেইন ৰাস্তাটো বনাওঁতে মেইন ৰাস্তাটো যেতিয়া বনিছিলে তেতিয়া ইয়াতে নাগ বাবা ওলাইছিলে নাগ বাবা ওলোৱাৰ কাৰণে ইয়াতে ৰাস্তাটো বনাবলৈ কিছু অসুবিধা হৈছিলে বুলি শুনিছিলোঁ গম পাইছিলোঁ পিছত যেতিয়া ইয়াতে মন্দিৰ বনাইছে ৰাস্তাটো ক্লিয়াৰ হৈছে সেইবাবে ইয়াতে নাগ মন্দিৰ বনোৱা হৈছিলে নাগ মন্দিৰ পাতিছিলে ইয়াত মই দেখাই আছোঁ যিহেতু নাগ মন্দিৰ আপোনালোকে চাই থাকিবচোন নাগ মন্দিৰ যিহেতু সকলো জেগাতে পোৱা নাযায় নাগ মন্দিৰ বহুত কম নাগ মন্দিৰ কম কাৰণে নাগ মন্দিৰ ইয়াতে আছে সেইকাৰণে আপোনালোকক মই দেখাবলৈ আহিছোঁ নাগ মন্দিৰ চাই থাকিব মই যিমানখিনি পাৰোঁ ভালকৈ আপোনালোকক দেখাই আছোঁ বলক এতিয়া চাই থাকক এইপিনে দেখিছে আৰু এইপিনে গৈ আছোঁ
চাই আছে নাগ মন্দিৰ যেহেতু মোৰ চেনেলত যিসকল নতুনকৈ আহিছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব দেখিছে গোটেই মন্দিৰৰ বাউণ্ডেৰীটো টিলিঙাই ভৰ্তি কিমান যে কালাৰফুল যিহেতু এতিয়া মন্দিৰলৈ গৈ আছোঁ নাগ মন্দিৰ দেখিছে নাগ মন্দিৰত যিহেতু আহিলোঁ দৰ্শন কৰিলোঁ দৰ্শন কৰি আছোঁ দৰ্শন কৰিবৰ কাৰণে আহি আছোঁ ওপৰত গৈ আছোঁ অলপ ওপৰত উঠিব লাগে ষ্টেপ চেয়া দেখিছে কিন্তু আপোনালোকো আহিব কেতিয়া বহুত ভাল লাগে যিহেতু মই আপোনালোকক গোটেই পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম চাই থাকিবচোন ভিডিঅ'টো দেখাই আছোঁ আপোনালোকক এতিয়া ইয়াত নাগ মন্দিৰ বলক আৰু ওপৰত অলপ উঠিলেই পাই যাম এতিয়া মন্দিৰ মন্দিৰৰ পৰিৱেশটো মই দেখাওঁ বলকচোন চাই থাকিব কিন্তু টিলিঙা দেখিছে গোটেই চাৰিওফালে মানে দৰ্শন কৰিবলৈ যাওঁতে চাৰিওফালে টিলিঙা বান্ধা আছে দেখিছে চব ওপৰত এইবিলাক টিলিঙা মানে টিলিঙাৰ কাৰণে আৰু এটা সৌন্দৰ্য বহুত ধুনীয়া বহুত ভাল লাগিছে গোটেই হেৰিটো টিলিঙা গোটেই টিলিঙা বান্ধা আছে দেখিছে কিমান ধুনীয়া লাগিছে আহি আহি মেইন মন্দিৰত পাই গৈছোঁ এতিয়া মেইন মন্দিৰত প্ৰৱেশ কৰি আছোঁ এতিয়া মেইন মন্দিৰলৈ উঠি আছোঁ মেইন মন্দিৰ পাই গৈছোঁ নাগ মন্দিৰ আহি পালোঁহি এয়া আছোঁ দৰ্শন কৰি লওঁ বলক এয়া নাগটো পিনে আছে নাগ মন্দিৰ এয়া মন্দিৰৰ ভিতৰত যাম এতিয়া চাই থাকিব ভিডিঅ'টো শিকলৈকে মই ভিতৰত ভালকৈ দেখাব নোৱাৰিম অলপমান যিমানখিনি পাৰোঁ মই দেখাই দিম যিহেতু দৰ্শন কৰি লওঁ আৰু মই বাহিৰৰ পৰিৱেশটো দেখাম বলক ফাইনেলি দৰ্শন কৰিলোঁ নাগ মন্দিৰত দৰ্শন কৰিলোঁ এইপিনে যিহেতু দৰ্শন হৈ গ'ল এতিয়া বাহিৰৰ ভিউটো মই দেখাই আছোঁ চাই থাকিবচোন কি ধুনীয়া বাহিৰৰ ভিউটো দেখাবলৈ চেষ্টা কৰিছোঁ এইপিনে ইয়াত দেখিছে বহুত সুন্দৰ ভিউ চাই থাকিবচোন টিলিঙা বহুত আছে টিলিঙা দেখিছে টিলিঙা মানে লাইন লাইন কৰি লগোৱা আছে ইমান ধুনীয়া লাগিছে দেখিবলৈ সুন্দৰ একদম পৰিৱেশটো কি মজা হাৱা ঠাণ্ডা এইপিনে দি ইমান ধুনীয়া লাগিছে মই দেখাই আছোঁ ভিউটো দেখিছেনে কি সুন্দৰ ভিউ ৱেষ্ট কামিং নদী বুলি কয় ৱেষ্ট কামিং ৰিভাৰ এয়া দেখিছে নাগ মন্দিৰৰ ভিউটো মই দেখাই আছোঁ কি সুন্দৰ ভিউ ইমান চাফা কৰি ৰাখিছে ইমান ধুনীয়া চাফা দেখিছে এইটো মন্দিৰৰ পৰা আহিলোঁ অলৰেডি দৰ্শন কৰি আহিলোঁ মই ছাইডৰ পৰা ভিউটো দেখাই দিছোঁ আপোনালোকক গোটেই ভিউটো চাওকচোন কি সুন্দৰ যিহেতু এতিয়া মন্দিৰ দৰ্শন কৰি হ'ল মন্দিৰ দৰ্শন কৰি হ'ল আপোনালোকক ভিউটো দেখালোঁ কি সুন্দৰ ভিউ এতিয়া নামি গৈ আছোঁ তললৈ খুব সুন্দৰ লাগিছে বহুত ভাল লাগিছে ইমান ধুনীয়া লাগিছে নহয় মানে কি ক'ম আপোনালোকক দেখিছে ভিউটো কি মজা ভিউ সেইটো চালে আপোনালোকে নাগ মন্দিৰ চালে আজিৰ এই ব্লগছটোত আপোনালোকক দেখালোঁ বহুতকেইটা বহুত ভাল ভাল স্পট দেখা পালে আপোনালোকে তো বন্ধুসকল চালে আপোনালোকে নাগ মন্দিৰ নাগ মন্দিৰ চালে কেনেকুৱা পালে জনাব কমেণ্ট কৰিব আপোনালোকে কমেণ্ট কৰিলে ভাল লাগে আজি আছিলে নাগ মন্দিৰে আছিলে ব্লগছটো নাগ মন্দিৰৰ কাৰণে আহিছিলোঁ নাগ মন্দিৰৰ কাৰণে আহোঁতে বাকী জেগাবিলাক ৰাস্তাত পৰিছে কাৰণে আপোনালোকক দেখালোঁ তো চাই থাকিব বন্ধুসকল একে ব্লগছ আৰু ভিডিঅ'টো লাইক কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকল মোৰ চেনেলত নতুনকৈ আহিছে আৰু লগতে শ্বেয়াৰ কৰিব ব্লগ আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু এটা নতুন ব্লগছলৈ অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ চাই থাকিব একে ব্লগছ বাই বাই টেক কেয়াৰ